নমস্কাৰ সকলোকে স্বাগতম জনাইছো আজিৰ এই ভিডিঅ'টোত আমি শৰ্ট ভিডিঅ' কেনেকৈ আপলোড কৰিব লাগে আৰু শৰ্ট ভিডিঅ' আপলোড কৰিলে চেনেলটোৰ কাৰণে কি সুবিধা হয় কি লাভ হয় আমাৰ কাৰণে তাৰ বিষয়ে আমি ডিটেইলছত আলোচনা কৰিম তো প্ৰথমে আমি চাই লওঁ যে শৰ্ট ভিডিঅ' আপলোড কৰিলে আমাৰ কি সুবিধা হয় মেইন প্ৰথমে এইটো চাই লওঁ এক্সাম্পল হিচাপে লৈছোঁ মোৰ এটা সৰু চেনেল আছে এডুকেশ্যনেল চেনেল তো মই ক্লাছ 19ৰ কি কৰোঁ ইয়াত মেথছ আৰু সায়েন্সৰ কাৰণে ভিডিঅ' আপলোড কৰোঁ তো এইটো হৈছে চেনেলটো বেছি সাবস্ক্ৰাইবাৰ নাই এটা সৰু চেনেল তো এই চেনেলটোত মোৰ ভিডিঅ' নৰ্মেল ভিডিঅ' প্ৰায় 300 মান ভিডিঅ' আছে তো নৰ্মেল যিখিনি ভিডিঅ' আছে আৰু শৰ্ট আপলোড কৰিছোঁ খুব বেছি মই 10টা মান ভিডিঅ' আপলোড কৰিছোঁ আপোনালোকে যদি চাই দেখা পাব এই যিটো ভিডিঅ' নৰ্মেল ভিডিঅ' মোৰ ইয়াত এক সেকেন্ড ওকে নৰ্মেল ভিডিঅ' মোৰ আছে কিমান 20 ভিউ আহিছে যোৱা 28 দিনত ভিউ কিমান আহিছে 24.1k ভিউ আহিছে তাৰপিছত মই শৰ্ট আপলোড কৰিছিলোঁ মাত্ৰ 10টা মান শৰ্ট আপলোড কৰিছিলোঁ আৰু এই শৰ্ট গিটাৰ মোৰ ভিউ আহিছে 15.1k মানে 10টা ভিডিঅ'ত মোৰ ভিউ চক আৰু বাকি 300 ভিডিঅ'ত মোৰ ভিউ চক তাৰ মানে এই শৰ্ট গিটা যথেষ্ট ভিউ বহুত বেছি আহিছে আৰু তাৰপিছত আপোনালোকে ইয়াত দেখিব পাৰে এইটো ধৰক ভিডিঅ' গিটাৰ ভিউ আৰু ইমপ্ৰেছন কিবা কিবি এইখিনি ইয়াত ওলাইছে আৰু ইয়াত যদি যায় তাৰ শৰ্টত আপোনাৰ ইয়াত ভিউটো আহিছে এইটো লাইকটো দেখুৱাইছে আৰু ছাবস্ক্ৰাইবাৰ চাওক এই 10টা ভিডিঅ'ই মোৰ 28 দিন যোৱা 28 দিনত ইয়াৰ আগৰখিনি কথা কোৱাই নাই যোৱা 28 দিনত মোক ছাবস্ক্ৰাইবাৰ দিছে 124টা ছাবস্ক্ৰাইবাৰ দিছে অকল এই শৰ্ট 10টাই তো মানে কি হৈছে শৰ্ট ভিডিঅ' এটাই চেনেলটো একেবাৰে বুষ্ট কৰে একেবাৰে গ্ৰ' কৰাত সহজে গ্ৰ' কৰাত যথেষ্ট সহায় কৰে সোনকালে গ্ৰ' হয় ছাবস্ক্ৰাইবাৰ সোনকালে গেইন হয় সেইটো কাৰণে আপোনালোকে কি কৰিব লাগে ভিডিঅ'ত প্ৰায় মানে যদি শৰ্ট ভিডিঅ' এতিয়ালৈকে আপলোড কৰা নাই আপোনালোকে শৰ্ট ভিডিঅ' আপলোড কৰিবলৈ লওক শৰ্ট ভিডিঅ'টো চেনেলটো গ্ৰ' কৰাত বহুত বেছি সহায় কৰে তো আজিৰ ভিডিঅ'টোত আলোচনা কৰিম আমি যে শৰ্ট ভিডিঅ' কেনেকৈ আপলোড কৰিব পাৰে কেনেকৈ আপলোড কৰিলে আমাৰ চেনেলটোৰ কাৰণে ভাল এনেই যাহাটা আপলোড কৰি দিলে নহ'ব যাহাটা আপলোড কৰি দিলে যে আমাৰ ভিউ আহিব বা চেনেলটো গ্ৰ' হ'ব তেনেকুৱা কথা নহয় ইয়াৰ সঠিক উপায় আছে তো আমি এই ভিডিঅ'টোত আজি সঠিক উপায়ৰ বিষয়ে আলোচনা কৰিম তো ভিডিঅ'টো শেষলৈকে চাবলৈ যত্ন কৰিব আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু ভিডিঅ'টো লাইক এটা কৰি দিয়ক ওকে শৰ্ট আপলোড কৰাৰ আমাৰ দুটা উপায় আছে তো তাৰ কাৰণে আমি প্ৰথমে কি কৰিব লাগিব মোবাইলত থকা ইউটিউব যিটো এপ্লিকেশ্যন আছে ইউটিউব এপছটোত আমি ক্লিক কৰি দিলোঁ ক্লিক কৰাৰ লগে লগে ইউটিউবটো খোল খাই যাব খোল খোৱাৰ পিছত আমাৰ এই যিটো তলত প্লাছ আইকন আছে প্লাছ চিন আছে প্লাছ চিনটোত আমি ক্লিক কৰি দিম প্লাছ চিনটো ক্লিক কৰাৰ লগে প্ৰথমে আহি গ'ল আমাৰ ক্ৰিয়েট এ শৰ্ট ইয়াৰ পৰা আমি শৰ্ট ভিডিঅ' আপলোড কৰিব পাৰোঁ ওকে ইয়াত আমি ক্লিক কৰি দিলোঁ ক্ৰিয়েট এ শৰ্ট অপশ্যনটোত ক্লিক কৰিলোঁ আৰু ইয়াত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ কি হ'ব মোবাইলটোত কেমেৰাটো অন হৈ যাব তাৰমানে আপোনালোকে লগে লগে ভিডিঅ'টো ৰেকৰ্ড কৰি পেলাই লগে লগে আপলোড কৰিব পাৰিব ওকে এইটো কেমেৰাটো অন হৈ গ'ল তাৰমানে ভিডিঅ'টো ৰেকৰ্ড হৈছে আৰু ইয়াক আমি ৰেকৰ্ড কৰি পেলাই লগে লগে আপলোড কৰিব পাৰিম তাৰমানে ইয়াৰ পৰা আপলোড কৰিলে আপোনালোকে কোনো ধৰণৰ এডিট ইফেক্ট সাউণ্ড একো কৰিব নোৱাৰিব জাষ্ট মানে নৰ্মেলি ভিডিঅ'টো ক্লিক কৰি পেলাই আপলোড কৰিব আৰু এটা আপোনালোকে কাম কৰিব পাৰিব ধৰক ইয়াৰ পৰা এই গেলাৰীত গৈ পেলাই 15 ছেকেণ্ডৰ তলৰ যদি কিবা ক্লিপ আছে তেনেহ'লে এইটো আপোনালোকে ইয়াৰ পৰা আপলোড কৰিব পাৰে ধৰক সৰু কোনোবা এটা মই এইটোকে লৈছোঁ এনেই এইটো এনেকৈ টিক মাৰি দিলোঁ এইটো হ'ল তাৰপিছত এইটো মই কি কৰিম এড কৰি দিম ওপৰত এড আছে এডটো ক্লিক কৰি দিব এইটো আপলোড হৈ আছে প্ৰচেছিং হৈ আছে এইটো সম্পূৰ্ণ হ'বলৈ দিব তাৰমানে ইয়াৰ পৰা ভিডিঅ' আপলোড কৰিবলৈ হ'লে আপোনালোকে 15 ছেকেণ্ডতকৈ কম হ'ব লাগিব 15 ছেকেণ্ডৰ ওপৰত ডাঙৰ ভিডিঅ' হ'লে ই মাত্ৰ কি হ'ব 15 ছেকেণ্ডহে ল'ব তাতকৈ বেছি ইয়াত আপলোড কৰিব নোৱাৰে তো ভিডিঅ'টো হ'ল সম্পূৰ্ণ হোৱাৰ পিছত তাৰপিছত আমি আকৌ ৰাইট চিনটো মাৰি দিম ৰাইট চিনটো মৰাৰ লগে লগে তো এনেকৈ ধৰণে আহিলে ইয়াত অহাৰ লগে লগে ইয়াত আপোনালোকে কি কৰিব ইয়াৰ পৰা বেকগ্ৰাউণ্ড চাউণ্ড দিব পাৰিব এই চাউণ্ডটো যদি ক্লিক কৰি ইয়াত বিভিন্ন ধৰণৰ চাউণ্ড আছে মানে বৰ্তমান ট্ৰেণ্ডত থকা যিমানবিলাক মিউজিক আছে এই মিউজিকবিলাক গোটেইবিলাক এইবিলাক ধৰক আহি গ'ল তো ইয়াৰ পৰা আপোনালোকে ইয়াত চিলেক্ট কৰিব পাৰে তো আৰু ইয়াৰ পৰা বিভিন্ন ধৰণৰ টেক্সট লগাব পাৰে ভিডিঅ'টোৰ ওপৰত কিবা লিখিবলৈ যদি আপোনালোকে বিচাৰে তেনেহ'লে লিখিব পাৰিব ইমানখিনি কৰিব পাৰিব আৰু মই এইখিনিতে এটা কথা কওঁ যে এই চাউণ্ডটো আপোনালোকে ইয়াৰ পৰা নলগাব ইয়াৰ পৰা যিমানখিনি চাউণ্ড লগাব গোটেইখিনি কপিৰাইট ক্লেইম আহিব তো সেইটো কাৰণে পৰাপক্ষত আপোনালোকে ভিডিঅ'টো যেতিয়া এডিট কৰিব বা বনাব তেতিয়া আপোনালোকৰ যদি নিজৰ চাউণ্ড আছে নিজৰ চাউণ্ড দিব যদি নাই তেনেহ'লে
কপিৰাইট ফ্ৰী মিউজিক আছে সেইবিলাক আপোনালোকে ইউজ কৰিব তাৰপিছত আপোনালোকে নেক্সটটো মাৰি দিব নেক্সটটো মাৰি দিয়াৰ পিছত ভিডিঅ'টো সেভ হ'ব ওকে নেক্সটটো মাৰি দিছোঁ তাৰপিছত আহিলে এনে ধৰণে আহিলে নেটটো অকণমান শ্লো আছে ওকে তো এনেকৈ ধৰণে আহিলে তো তাৰ আমাৰ মানে হৈ গৈছে বাকী অকণমান কাম আছে ইয়াত আপোনালোকে কি কৰিব ক্ৰেপশ্যন ইয়ৰ শ্বৰ্ট মানে শ্বৰ্ট ভিডিঅ'টো আপোনাৰ টাইটেল দিব কৈছে টাইটেলটো একদম সুন্দৰকৈ দিব টাইটেলটো বহুত বেছি ইম্পৰ্টেণ্ট হয় ভিডিঅ' এটা ভিউ অহাৰ কাৰণে তো টাইটেলটো ধুনীয়াকৈ দিব তাৰপিছত দি পেলাই যিটো ভিজিবিলিটি আছে সেইটো আনলিষ্টেড কৰি ল'ব আনলিষ্টেড কৰি পেলাই আপলোড কৰিব তাৰপিছত অডিয়েন্সটো চিলেক্ট কৰিব অডিয়েন্সটো সদায় নট মেড ফৰ কিডছ এইটো চিলেক্ট কৰিব চিলেক্ট কৰি পেলাই আপোনালোকে আপলোড শ্বৰ্ট এইটো ক্লিক কৰি দিব ভিডিঅ'টো আপলোড হৈ যাব এইটো হ'ল ফাৰ্ষ্ট 1 নম্বৰ উপায় তাৰপিছত চাওঁ এতিয়া আমি 2 নম্বৰ উপায়টো 2 নম্বৰ উপায়টো হ'ল ইয়াত এবাৰ আমি ক্ৰিয়েট এ শ্বৰ্টৰ পৰা আপলোড নকৰোঁ আমি নৰ্মেল ভিডিঅ' যেনেকৈ আপলোড কৰোঁ তেনেকৈ আপলোড কৰিম তো ইয়াৰ পৰা আমি কি কৰিম আপলোড এ ভিডিঅ' ইয়াত এই অপশ্যনটোত আমি ক্লিক কৰিম তো ইয়াৰ আগৰ ভিডিঅ'টোত আমি কেনেকৈ ভিডিঅ' আপলোড কৰিব লাগে তাৰ বিষয়ত আমি ডিটেইলছত আলোচনা কৰিছিলোঁ টেগ কেনেকৈ লগাব টাইটেল কেনেকৈ লিখিব ডেছক্ৰিপশ্যন কেনেকৈ লিখিব গোটেইখিনি আমি ডিটেইলছত আলোচনা কৰিছোঁ যদি চোৱা নাই ডেছক্ৰিপশ্যনত মই লিংকটো দিছোঁ চাই ল'ব পাৰিব তো ইয়াত আপোনালোকে আপলোড এ ভিডিঅ'ত এই অপশ্যনটো ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ গেলাৰীলৈ লৈ যাব গেলাৰীত আগত যদি বনাই মেলি থোৱা কিবা ভিডিঅ' আছে আগত ৰেডি কৰি মেলি থোৱা যদি ভিডিঅ' আছে আপোনালোকে আগতীয়াকৈ ভিডিঅ'টো ইয়াত মানে ধুনীয়াকৈ বনাই মেলি ৰেডি কৰি ৰাখিব তাৰপিছত ইয়াৰ পৰা ভিডিঅ'টো আপলোড কৰিব আৰু ইয়াতে আপোনালোকে কি কৰিব বেকগ্ৰাউণ্ড চাউণ্ড কিবা যদি দিবলগীয়া আছে গোটেইখিনি ইয়াতে কৰি ল'ব পাৰিব ভিডিঅ'টো এডিট কৰোঁতে ধৰি লওক মই এইটো এই ক্লিপটোৱে মই ইয়াত দিছোঁ তাৰপিছত নেক্সট অপশ্যনটো মাৰি দিব ইয়াত এটা কথা ইয়াৰ পৰা ভিডিঅ' আপলোড কৰিলে আপোনালোকে 59 ছেকেণ্ডৰ ভিডিঅ' আপলোড কৰিব প্ৰথমটোত আপোনালোকে আপলোড কৰিলে 15 ছেকেণ্ডতকৈ সৰু ভিডিঅ' আপলোড কৰিব লাগিব ইয়াত আপোনালোকে 1 মিনিটতকৈ সৰু মানে 59 ছেকেণ্ডতকৈ সৰু ভিডিঅ' আপোনালোকে আপলোড কৰিব পাৰে তাৰপিছত কি কৰিব ইয়াত টাইটেলটো ধুনীয়াকৈ লিখিব টাইটেলটো যেনেকৈ আমি কৈছিলোঁ তেনেকৈ টাইটেলটো আপোনালোকে লিখিব খালি ইয়াত এটা কাম কৰিব লাগিব হেছটেগ শ্বৰ্ট এই বস্তুটো লগাবলৈ নাপাহৰিব কাৰণ এইটো আমি শ্বৰ্ট ভিডিঅ'ৰ পৰা আপলোড কৰা নাই তো এইটো কাৰণে আমাক ইয়াত হেছটেগ শ্বৰ্ট লগোৱাটো বহুত বেছি ইম্পৰ্টেণ্ট তেতিয়াহে ভিডিঅ'টো শ্বৰ্টত যাব যদি আমি এই হেছটেগ শ্বৰ্টটো নলগাওঁ তেনেহ'লে এইটো নৰ্মেল ভিডিঅ'ত গুচি যাব মানে এইটো ইউটিউবে নৰ্মেল ভিডিঅ'ত পঠিয়াই দিব তাৰপিছত ইয়াৰ পৰা যদি আপোনালোকে ডেছক্ৰিপশ্যন ইয়াতে লিখিবলৈ আছে আপোনালোকে ইয়াৰ পৰাও লিখিব পাৰে বা YT ষ্টুডিঅ'ত গৈ পেলাই আপোনালোকে লিখিব পাৰে আচ্ছা ইয়াত লিখিলেও লিখিব নিলিখিলেও মই ইয়াতে দেখুৱাই দিছোঁ বাৰু আৰু ডেছক্ৰিপশ্যনটো আপোনালোকে যেনেকৈ লিখিব লাগে তেনেকৈ ভিডিঅ'টোৰ ওপৰত লিখি পেলাই ইয়াতো আপোনালোকে হেছটেগ শ্বৰ্ট অপশ্যনটো লিখিবলৈ নাপাহৰিব এই দুটা বস্তু আপোনালোকে নাপাহৰিব এই দুটা যদি পাহৰি থাকে তেনেহ'লে ভিডিঅ'টো শ্বৰ্টত নাযায় নৰ্মেল ভিডিঅ'ত গুচি যাব তো ইমানখিনি কৰাৰ পিছত বাকী ভিজিবিলিটিটো আপোনালোকে দেখিছে আনলিষ্টেড হৈছে অডিয়েন্সটো ইটছ নট মেড ফৰ কিডছ এইখিনি আছে তাৰপিছত ইয়াৰ পৰা ভিডিঅ'টো আপলোড কৰি দিব সম্পূৰ্ণ আপলোড হ'বলৈ দিব আপলোড কৰাৰ পিছত ভিডিঅ'টো সম্পূৰ্ণ আপলোড হ'ব তাৰপিছত YT ষ্টুডিঅ'লৈ যাব YT ষ্টুডিঅ' যদি নাই তেনেহ'লে ডাউনলোড কৰি ল'ব পাৰিব গুগল প্লে ষ্ট'ৰত আছেই তো YT ষ্টুডিঅ'লৈ যোৱাৰ পিছত আপোনালোকে মই দেখুৱাইছোঁ এইটো জাষ্ট মই যিটো শ্বৰ্ট ভিডিঅ' আপলোড কৰিছিলোঁ এইটো ভিডিঅ'টো ইয়াত ক্লিক কৰোঁ ইয়াত ক্লিক কৰি পেলাই অ'কে ইয়াত যদি টাইটেলটোত আৰু কিবা সাল সলনি কৰিবলগীয়া আছে ইয়াত কৰিব পাৰে ইয়াত ধুনীয়াকৈ অকণমান টাইটেলটো দিব তাৰপিছত ডেছক্ৰিপশ্যনটো আৰু যদি কিবা লিখিবলৈ আছে লিখিব হেছটেগ শ্বৰ্টটো খালি দিবলৈ নাপাহৰিব দেই এইটো বাৰে বাৰে কৈ আছোঁ মই এইটো ইম্পৰ্টেণ্ট হয় বাকী ডেছক্ৰিপশ্যনটো ধুনীয়াকৈ দিব আপোনালোকে কেনেকৈ দিব লাগে তাৰপিছত বাকীখিনিতো হৈ আছে লাষ্ট আপোনালোকে টেগ যদি ইয়াত লগাব বিচাৰে টেগ ইয়াত গৈ পেলাই আপোনালোকে ধুনীয়াকৈ টেগ লগাব পাৰিব ভিডিঅ'টো তাৰপিছত মনিটাইজেশ্যন আপোনালোকে ইয়াৰ পৰা অন কৰিব পাৰে যদি ইয়াৰ পৰা মনিটাইজেশ্যন অন নহয় আপোনালোকে কি কৰিব ক্ৰম ব্ৰাউজাৰত আপোনালোকৰ ক্ৰম ব্ৰাউজাৰত খুলি পেলাই তাত গৈ পেলাই মনিটাইজেশ্যন অন কৰিব লাগিব তো ইমানখিনি কৰাৰ পিছত ভিডিঅ'টো কি কৰিব আপোনালোকে মই এইটো অফ কৰি দিছোঁ তাৰপিছত ভিডিঅ'টো আপোনালোকে ছেভ কৰিব ছেভ কৰিলে ভিডিঅ'টো আপলোড হৈ যাব
তো আজি ভিডিঅ'টোত ইমানেই আছিলে যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰক শ্বেয়াৰ কৰক চেনেলটো প্ৰথমবাৰ হৈছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি লওক ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ